Namaskar, মই ৰাজলক্ষ্মী এয়া মোৰ গুহাইৰ সন্মুখৰ পৰা পুৱা আৰু সন্ধিয়া বহুত বেছি কৰিব নোৱাৰিলোঁ অকণমান সময় একদম নামমাত্ৰ সময়হে ভগৱানৰ কাৰণে দিব পাৰোঁ আজি মই এটা সৰু টিপছ আপোনালোকৰ কাৰণে লৈ আহিছোঁ সেইটো হৈছে যে আমি আমাৰ ঘৰত পজিটিভ এনাৰ্জি ক্ৰিয়েট কৰিবৰ কাৰণে ইউনিভাৰ্চৰ পৰা পজিটিভ এনাৰ্জি টানি আনিবৰ কাৰণে সুখ সমৃদ্ধি ৰাখিবৰ কাৰণে আমি খুব সহজতে ঘৰতে থকা বস্তুৰ সহায়ত এটা উপায় কৰিব পাৰোঁ সেই উপায়টো কি আপোনালোকক ক'ব আছোঁ বহুতে জানে একদম সাধাৰণ উপায় চাওক ধন টকা পইচা থকা আৰু সুখ সমৃদ্ধি থকা দুটা বেলেগ বস্তু সমৃদ্ধি এটা বেলেগ বস্তু আৰু ধন টকা পইচা থকাটো এটা বেলেগ কথা ধন থাকিলে যে সমৃদ্ধি থাকিব তেনে কথা নহয় এখন নিৰোগী সুস্থ সবল ঘৰ হে সমৃদ্ধিশালী ঘৰ গতিকে এখন সমৃদ্ধিশালী ঘৰ গঢ়িবৰ কাৰণে আপোনালোকে এই উপায়টো কৰিব পাৰে এয়া মই লৈছোঁ কৰ্পূৰ পূজাত যে ব্যৱহাৰ হয় সেয়া হৈছে এই কৰ্পূৰ আৰু সেই কৰ্পূৰৰ লগত খুব এয়া চাওক ধুনীয়া চাই পেলাই ধুনীয়া ফুল থকা এটা লং কৰ্পূৰৰ ওপৰত এনেকৈ লংকেইটা দিব দি এনেকৈ লংকেইটা জ্বলাই দিব এই উপায়টো আপোনালোকে পূৰ্ণিমা অমাৱস্যা একাদশী আদিত কৰিব পাৰে আৰু ইয়াৰ বাহিৰেও শুক্ৰবাৰত কৰিব পাৰে বা মাহৰ প্ৰথমটো তাৰিখত কৰিব পাৰে শুক্ৰবাৰত কৰাৰ কথা এনে এইটো কাৰণে কৈছোঁ যে শুক্ৰবাৰ মাৰ লক্ষ্মীৰ দিন হিচাপে মানো আৰু শুক্ৰক সন্তুষ্ট হ'লে শুক্ৰ সবল থাকিলে আমি আমাৰ জীৱনত সুখ সমৃদ্ধি পাব পাৰোঁ গতিকে মই কোৱা ধৰণে আপোনালোকে ৰিমেডটো কৰিব পাৰে এনেকৈ এই কৰ্পূৰ আৰু লঙৰ ধোৱা গোটেই ঘৰত এনেকৈ আপুনি এপাক ঘূৰাই দিব ধুনীয়াকৈ ঘৰখনক ছ' এইটো কৰিলে আপুনি সঁচাকৈ অনুভৱ কৰিব পাৰিব তিনি চাৰিবাৰমান কৰাৰ পাছৰ পৰাই আপুনি বেলেগ এক পজিটিভ এনাৰ্জি ফিল কৰিব ধন্যবাদ পুনৰ লগ পাম আজিলৈ আহোঁ